মাজুলীর প্রেমত মেক্সিকোর গাভরু রাখলীলা শেষ লজ এৰিব পৰা নাই পৰ্যটকে গুণগুণাইছে ৰাখলীলাৰ গীত ভাত ৰান্ধোতে আগফালে ঘূৰি ফুৰোতে গুণগুণাই আছে ৰাখলীলাৰ গীত হয় এইগৰাকী মেক্সিকোৰ পৰ্যটক নাম কাটিয়া ৰাসোৎসৱতে মাজুলীলৈ আহিছিল কাটিয়া এতিয়া মাজুলীৰ প্ৰেমত কাটিয়া দিনৰ পিছত দিন বঢ়াই নি আছে তাই দুই দিনৰ বাবে আহি এতিয়া ছটাকৈ দিনে মাজুলীতে আছে কাটিয়া নিৰিবিলি পৰিৱেশৰ মাজত থকা গড়মূৰৰ ৰিভাৰ ৱাইণ্ড কটেজত বাহৰ পাতিছে তাই দৰ্শন কৰিছে ইখনৰ পাছত সিখন সত্ৰ অভিভূত হৈছে মাজুলীৰ নিৰিবিলি আধ্যাত্মিক প্ৰাকৃতিক পৰিৱেশত ৰাসৰ স্মৃতিয়ে তাইক মাজে মাজে দোলা দিছে ভাত ৰান্ধাটো নীৰৱে বহি থাকোঁতে গুণগুণাই থাকে ৰাসোৎসৱৰ গীত আহা সখী আহা যাওঁ এটি মধুৰ স্মৃতি বুকুত বান্ধিলে তাই কেৱল তাইয়েই নহয় মাজুলীলৈ অহা হাজাৰ হাজাৰ দেশী বিদেশী পৰ্যটকে মাজুলীৰ সাতামপুৰীয়া পৰম্পৰাৰ সমুজ্জ্বল ৰাসোৎসৱ দৰ্শন কৰি আপ্লুত হৈছে মাজুলীৰ প্ৰেমত পৰা 25 বছৰীয়া কাটিয়াক লৈ বিমূৰত পৰিছে লজৰ স্বত্বাধিকাৰী অৰূপ শইকীয়া মাজুলীৰ পৰা পুলক শইকীয়া ৰিপৰ্ট এ নিউজ 24x7